নমস্কাৰ বন্ধু বান্ধৱীসকল, প্ৰীতি হোম কিচেনৰ ফালৰ পৰা মই প্ৰীতি আজি আপোনালোকৰ বাবে লৈ আহিছোঁ কোৰিয়ান পটেটো এটা ৰেচিপি। বৰষুণৰ বতৰত এই কোৰিয়ান পটেটো খাবলৈ বিৰাটেই টেষ্টি হয়। যদি খাইছে তেতিয়াহ'লেতো গম পাইছে, যদি নাই খোৱা এবাৰ ট্ৰাই কৰি চাবচোন। এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকে বনাব পাৰিব ঘৰত একেবাৰে সহজতে আৰু একেবাৰে কম খৰচতে, মানে ইমান বস্তুৰো প্ৰয়োজন নহয়। পাকঘৰত থকা 2-3টা বস্তু দি আজি এই ৰেচিপিটো বনাব পাৰিব। কোৰিয়ান পটেটোৰ এই ৰেচিপিটো মই অলপ বেলেগ ধৰণে বনাইছোঁ। তাৰ কাৰণে মই 2টা কেঁচা আলু লৈ লৈছোঁ। কেঁচা আলুৰ জেগাত আপোনালোকে বইল কৰা আলুও ল'ব পাৰে, কিন্তু যদি বইল কৰা আলুটো লয় নহয় তেতিয়াহ'লে আলুটো বইল কৰাৰ পিছত একদম ধুনীয়াকৈ ঠাণ্ডা কৰি ল'ব। যদি গৰম হৈ থাকে মানে তেতিয়া এই ৰেচিপিটো ভাল নহ'ব। এতিয়া মই আলুকেইটা বাকলি গুচাই ল'ম। আৰু ইয়াত মোৰ আলু 2টাৰ বাকলি গুচাই হৈ গ'ল। এতিয়া মই এটা বাচনত পানী লৈ লৈছোঁ আৰু পানী এইটো কাৰণে লৈছোঁ, মই আলুকেইটা কাদ্দুকছ কৰিম। যদি আপোনালোকে বইল কৰা আলু লয় নহয় ভালদৰে মেছ কৰি ল'ব, বা বইল কৰা আলুটোও কাদ্দুকছ কৰি ল'ব পাৰে। কাদ্দুকছ কৰিবৰ কাৰণে মই ডাঙৰ ছাইডটোৱে ব্যৱহাৰ কৰিছোঁ। আপোনালোকে মিহি ছাইডটো দিও কৰিব পাৰে। আৰু কাদ্দুকছ কৰোঁতে পানী ল'বই লাগে, নহ'লে কি হয় আলুকেইটা ক'লা পৰি যাব। এনেকৈ যদি কোৰিয়ান পটেটো খাই পোৱা নাই তেতিয়াহ'লে এবাৰ বনাই খাবচোন, বহুতেই টেষ্টি হয় খাবলৈ। আৰু মানে কম সময়তে বনাবও পাৰি। কেতিয়াবা মানে কি হয় বইল কৰি পেলাই ডাইৰেক্ট আলু দি বনালে মানে কি হয় মানে পটেটো বলছটো ভাঙি যোৱা ভয় থাকে। তাৰ কাৰণে যদি কেঁচা আলু দি পেলাই এনেকৈ কাদ্দুকছ কৰি লয় নহয় তেতিয়া মানে কোনো কাৰণতে ভাঙি নাযায় আৰু খাবলৈও অলপ বেছিয়ে টেষ্টি হয়। ইয়াত মোৰ আলুখিনি কাদ্দুকছ কৰি হৈ গ'ল। এতিয়া মই এইখিনি 3-4 বাৰ পানীত একদম ভালদৰে ধুই ল'ম। মানে ইয়াৰ যোনখিনি আঠা থাকে নহয় আলুৰ, সেই আঠাটো নাইকিয়া হোৱালৈকে ধুই ল'ব লাগে। 3-4 বাৰ পানীত একদম ভালদৰে ধুই ল'ব লাগে। আনফালে মই এটা বাচনত গৰম পানী কৰি ৰাখিছোঁ। পানীটো অলপমান গৰম হোৱাৰ লগতে মই ইয়াত যোনখিনি আলু কাদ্দুকছ কৰি ৰাখিছিলোঁ নহয় সেই আলুখিনি এড কৰি দিম। আৰু এড কৰি পেলাই এইখিনি মই এতিয়া সিজাই ল'ম। মানে বহুত বেছি সিজাইও ল'ব নালাগে, মানে 2 মিনিটমানৰ কাৰণে সিজাই ল'ব লাগে। অকণমান নিমখ এড কৰি দিছোঁ। নিমখটো এইটো কাৰণে এড কৰিছোঁ যাতে আমাৰ আলুকেইটা ভালদৰে সিজি যায়। আলুখিনি সিজে মানে মই আনটো ছাইডত এটা কেৰাহীত 1.5 কাপ চুজি লৈ লৈছোঁ। চুজি মই এটা চাহ খোৱা কাপেদি 1.5 কাপ চুজি লৈছোঁ। আপোনালোকে পৰিমাণটো নিজৰ হিচাপ অনুসৰিও কৰিব পাৰে। আৰু মোৰ আলুটো ডাঙৰ চাইজৰ আছিলে যিহেতু 2টা আলুৰ কাৰণে মই 1.5 কাপ চুজি ব্যৱহাৰ কৰিছোঁ। এতিয়া চুজিখিনি মই অকণমান ভাজি ল'ম, বহুত বেছি ভাজিব নালাগে, চুজিৰ কালাৰটো সলনি হ'ব নালাগে। আৰু অকণমান মই ইয়াত নিমখ এড কৰিছোঁ, আধা চামুচতকৈ কম নিমখ এড কৰিছোঁ। নিমখখিনি ভালদৰে মিলাই ল'ম। একেবাৰে ল' ফ্লেমত একেৰাহে লৰাই পেলাই মই চুজিখিনি 1 মিনিটমানৰ কাৰণে ভাজি লৈছোঁ। চুজিৰ কালাৰটো সলনি হ'ব নালাগে, এইটো কথা ধ্যান ৰাখিব। আৰু 1 মিনিটমান ভাজাৰ পিছত ইয়াত মই পানী এড কৰি দিম। পানী মই 1.5 কাপ চুজিৰ কাৰণে 2.5 কাপ পানী ব্যৱহাৰ কৰিছোঁ। এইটো একদম পাৰফেক্ট জোখৰ হয় এই চুজিটোৰ কাৰণে, মানে আজিৰ এই ৰেচিপিটোৰ কাৰণে। 1.5 কাপ পানী মিলাই মই গেছৰ ফ্লেমটো লৈয়ে ৰাখিছোঁ। আৰু পানী এড কৰাৰ পিছত মই এইটো ভালদৰে মিলাই ল'ম। মিলাই লৈ পেলাই এইটো একদম পূৰা ডাঠ হৈ যোৱালৈকে মিলাই থাকিম। বহুত বেছি সময় নালাগে, 2 মিনিটমানত এই চুজিটোৱে পানীখিনি শুহি লয়। চুজি দি পেলাই যদি কোৰিয়ান পটেটোটো বনাই নহয় তেতিয়াহ'লে মানে ইয়াৰ বলছটো ভাঙি নাযায় আৰু খাবলৈ বিৰাটেই টেষ্টি হয়। যিসকলে বনাব নাজানে নহয় তেওঁলোকেও বনাব পাৰে। চুজি দি ল'লে মানে খাবলৈ চুজিৰ টেষ্টটো এনেও ভালেই লাগে নহয় জানো। আৰু ইয়াত চাওক মোৰ চুজিখিনি একদম পূৰা টাইট হৈ গ'ল। টাইট হৈ যোৱালৈকে মই এইখিনি মিলাই আছিলোঁ। আৰু যেতিয়া মানে চুজিত পানী দিয়ে নহয় সেইখিনি তেতিয়া মানে গেছ একেৰাহে লৰাই থাকিব লাগে, নহ'লে তলত কেতিয়াবা লাগি যায় বা গোটাগুটি বান্ধি যায়। সেই গোটাগুটিটো বান্ধি যাব নালাগে। গোটাগুটিটো বান্ধি গ'লে কি হয় মানে চুজিটো ভাল নহ'ব। তাৰ কাৰণে একেৰাহে লৰাই পেলাই, মানে বহুত বেছি সময় নালাগে, 2 মিনিট নালাগেই চাগে, 2 মিনিট সিমান কম সময়তে চুজিটোৱে পানীখিনি শুহি লয়। খালি গেছৰ ফ্লেমটো একেবাৰে ল' ৰাখিব লাগে। ল' ফ্লেমতে মানে অকণমান সময় লাগিলেও কোনো কথা নাই, কিন্তু ল' ফ্লেমতে চুজিখিনি মানে আমি টাইট কৰি ল'ব লাগে। ইয়াত মোৰ চুজিখিনি টাইট হৈ গ'ল। এতিয়া মই এইখিনি উলিয়াই ল'ম এখন প্লেটত, ঠাণ্ডা কৰি ল'ম। আৰু আনফালে মোৰ আলুখিনিও হৈ গ'ল। আপোনালোকে দেখিছে আলুখিনি হাতে টিপি চাব, যদি সিজি গ'ল তেতিয়াহ'লে এইখিনি উলিয়াই ল'ব। উলিয়াই পেলাই এখন চালনীত চালি পেলাই থৈ দিব যাতে ইয়াৰ পানীখিনি ওলাই যায় ভালদৰে। আৰু ইয়াত মই চুজিখিনিও অকণ ঠাণ্ডা কৰি ল'ম। ঠাণ্ডা হ'বৰ কাৰণে এখন প্লেটখনত মই অলপ বহল কৰি দিছোঁ যাতে সোনকালে ঠাণ্ডা হৈ যায়। চুজিখিনি যেতিয়া ঠাণ্ডা হৈ যাব, ভালদৰে আপুনি হাতে চুব পৰা হৈ যাব, তেতিয়া কি কৰিম, আমি যোনখিনি আলু মানে চালনীত চালি পেলাই থৈছিলোঁ নহয় সেইখিনি অকণমান চেপি পেলাই, বহুত বেছি চেপিব নালাগে, অকণমান চেপি আলুখিনি আমি চুজিখিনিৰ ওপৰত এড কৰি দিম যাতে ইয়াত থকা এক্সট্ৰা যোনখিনি পানী হয় নহয় সেই পানীটোহে ওলাই যাব লাগে। বহুত বেছি মানে ইয়াৰ ভিতৰৰ পানীটো উলিয়াই দিব নালাগে। আৰু নিমখ এড কৰি দিম। নিমখ এড কৰোঁতে ধ্যান ৰাখিব যে আলু বইল কৰোঁতেও আমি নিমখ এড কৰিছিলোঁ আৰু চুজিটো নিমখ এড কৰিছোঁ, সেইটো হিচাপ অনুসৰি নিমখ এড কৰিব লাগিব। আৰু 2 চামুচ মই শুকান পিঠাগুড়ি এড কৰি দিছোঁ। পিঠাগুড়িৰ জেগাত আপোনালোকে কৰ্ণফ্লাৱাৰো এড কৰিব পাৰে। পিঠাগুড়ি এড কৰি লৈ পেলাই মই এতিয়া এইখিনি একদম ভালদৰে মিলাই ল'ম।
আপোনালোকে যদি এইটো অকণ হেল্ডি কৰিব বিচাৰে তেতিয়াহ'লে ইয়াত পিঠাগুড়ি জেগাত মানে ঘেঁহু আটাও এড কৰি দিব পাৰে বা ময়দাও এড কৰিব পাৰে, যিকোনো বস্তু এটা বাইণ্ডিঙৰ কাৰণে এড কৰিব লাগে। আৰু এইখিনি মিলাই ল'ম এতিয়া, একদম ভালদৰে মিলাই লৈ পেলাই এটা একদম ধুনীয়াকৈ ডো ৰেডি কৰি ল'ম আমি। এই ৰেচিপিটো বনাই আপুনি টিফিনতো লৈ যাব পাৰে বা ল'ৰা ছোৱালী টিফিনতো দিব পাৰে, ক'ৰবাত গ'লেও লৈ যাব পাৰে, আৰু ঘৰলৈ কোনোবা আলহী আহিলেও বনাই পেলাই দিব পাৰে, তেওঁলোকেও খাই বিৰাটেই ভাল পাব আৰু বহুতেই টেষ্টি হয়, মানে বিৰাটেই ভাল লাগে খাই পেলাই। বিশেষকৈ যেতিয়া বৰষুণৰ বতৰ হয় নহয়, বৰষুণৰ বতৰত কিবা কিবি খাবলৈ মন যায়, তেনেকুৱাত আপোনালোকে খাব পাৰে এই কোৰিয়ান পটেটোটো বনাই পেলাই। একেবাৰে সহজ বনাবলৈ। ইয়াত মোৰ চুজি আলুখিনি ডো ৰেডি হৈ গ'ল। এতিয়া মই ইয়াৰ সৰু সৰু এটা বল বনাই ল'ম, আৰু বলটো দেখিছেনে একদম ধুনীয়া এটা ৰসগোল্লাৰ নিচিনা লাগিছে। এই বলটোৰ চাইজটো আপোনালোকে নিজৰ হিচাপ অনুসৰি দিব পাৰে, সৰুকৈও দিব পাৰে বা ডাঙৰকৈও দিব পাৰে বা মিডিয়াম চাইজতো দিব পাৰে। আজিৰ এই ৰেচিপিটোৰ কাৰণে মই মিডিয়াম চাইজৰ বলেই বনাই লৈছোঁ, আৰু চাওকচোন কিমান ধুনীয়া লাগিছে, একদম গোটেইটো ৰসগোল্লাৰ নিচিনা লাগিছে, বগা বগা, নহয়নে বাৰু? বলটো বনাবৰ কাৰণে অকণমান ষ্টাফিং হাতত লৈ লৈছোঁ আৰু দুইখন হাতেদি একদম গোল কৰি দিছোঁ, লগতে হৈ যায়। যদি আপোনালোকৰ কিবা অসুবিধা নিচিনা লাগে মানে বলটো বনাবলৈ, তেতিয়াহ'লে হাতত অকণমান তেল লগাই ল'ব, একেবাৰে সহজতে বনাই দিব পাৰিব তেতিয়া। যদিহে লাগে তেলৰ প্ৰয়োজন হয় তেতিয়াহে এড কৰিব। আৰু এই বলটো বনাওঁতে মানে কোনো চিন থাকিব নালাগিব, মানে ধৰক মানে কিনাৰত মানে ফাটা চিটা মানে তেনেকুৱা চিন থাকিব নালাগিব, পূৰা একদম সমান হ'ব লাগিব ৰসগোল্লাৰ নিচিনা। নহ'লে যদি চিন থাকে তেতিয়াহ'লে কি হ'ব, আমি বইল কৰোঁতে এইটো ভাঙি যাব পাৰে। আনফালে মই পানী গৰম কৰি ৰাখিছোঁ, পানীটো একদম ভালদৰে যেতিয়া উতলি গৈছে নহয়, তাত এটা এটাকৈ বল এড কৰি দিছোঁ, আৰু বলটো এড কৰি পেলাই মানে 1 মিনিট মানলৈকে একোৱেই কৰিব নালাগে। মানে বলটো যেতিয়া নিজে অকণ ওপৰলৈ উঠি আহিব নহয়, তেতিয়াহে বা চামুচ এখন বা হেতা লৈ পেলাই এইটো লৰাই দিব লাগে। আৰু এই বলটো মানে ভাঙি নাযায় এনেকৈ যদি বনায়। ইয়াত যদি চিন আহি যায় নহয় বা ফাটা নিচিনা চিন আহি যায়, তেতিয়াহ'লে জানিব যে আমাৰ এই বলটো ভাঙি যাব। ইয়াত চাওক 1 মিনিটমান হৈ গ'ল, কিন্তু মই এই বলখিনিত একোৱেই ব্যৱহাৰ কৰা নাই, চামুচো ব্যৱহাৰ কৰা নাই। আৰু যেতিয়া একদম বলখিনি নিজে উতলি পেলাই ওপৰলৈ উঠি আহিছে, আপোনালোকে ধৰিব পাৰিছে ভিডিঅ'ত, তেতিয়া মই মানে অকণমানকৈ লৰাই দিছোঁ, আৰু লৰাই দিয়াৰ লগতে মানে এইটো একেবাৰে সহজতে ঘূৰিয়ে যায়, নিজে ঘূৰি যায়। আৰু যেতিয়া বলটো ৰেডি হৈ যায় ওপৰলৈ গুচি আহিব, আপোনালোকে হয়তো ভিডিঅ'ত দেখি গম পাইছে। এতিয়া ইয়াত মোৰ বলখিনি ৰেডি হৈ গ'ল, এইখিনি মই এতিয়া উলিয়াই ল'ম। এই বলখিনি উলিয়াই পেলাই লগতে ঠাণ্ডা পানীত এড কৰি দিব, নহ'লে মানে কি বলটো বেছিকৈ সিজি যাব। মই সেই ক্লিপটো দেখাব নোৱাৰিলোঁ, মানে মোৰ কেমেৰাত নাহিলে তাৰ কাৰণে। আৰু ইয়াত মই বলখিনি যেতিয়া উলিয়াই ল'লোঁ, এখন চালনীতে উলিয়াই লৈছোঁ, চালনীত উলিয়াই পেলাই লগত মই মানে ঠাণ্ডা পানীত এড কৰি দিছোঁ, যাতে বলটো আৰু বেছি সিজি নাযায়। আনফালে মোৰ এক্সট্ৰা যোনখিনি বল আছিলে সেইখিনিও মই চেম প্ৰচেছতে মানে সিজাই ল'ম। আৰু বলখিনি যেতিয়া পানীত এড কৰে নহয়, একেলগতে গোটেই বলখিনি এড কৰি নিদিব, এটা এটাকৈ এড কৰিব, আৰু এড কৰি পেলাই 1 মিনিটমানৰ কাৰণে তাত হাত নলগাব। 1 মিনিটমানৰ পিছত যেতিয়া বলটো নিজে ওপৰলৈ উঠি আহিব নহয়, তেতিয়া আপোনালোকে এইটো মানে বলটো লৰাই দিব পাৰিব, আৰু যেতিয়া একদম পূৰা ওপৰলৈ উঠি আহিব তেতিয়া এইটো নমাই ল'ব পাৰিব। কোৰিয়ান পটেটোৰ বল আমাৰ ৰেডি হৈ গ'ল বুলিয়ে ক'ব পাৰি। এতিয়া মই এইখিনি ফ্ৰাই কৰিবৰ কাৰণে এটা কেৰাহীত 1 চামুচ তেল গৰম কৰি লৈছোঁ। তেলটো ভালদৰে গৰম হৈ যোৱাৰ পিছত মই তাত 1 চামুচ সৰিয়হ এড কৰি দিছোঁ। সৰিয়হটো মই হালধীয়া সৰিয়হ এড কৰিছোঁ, আপোনালোকে মানে ক'লা সৰিয়হটোও এড কৰিব পাৰে বা সৰিয়হৰ জেগাত তিলো এড কৰিব পাৰে। আৰু 10টামান নহৰু লৈ লৈছিলোঁ, নহৰুকেইটা মিহিকৈ কাটি লৈছিলোঁ, আৰু 2টা কেঁচা জলকীয়াও মই মিহিকৈ কাটি লৈছিলোঁ, সেইখিনিও এড কৰি দিলোঁ। লগতে নৰসিংহৰ পাত 10টামান ছিঙি পেলাই এড কৰি দিছোঁ, মিহিকৈ কাটি দিয়া নাই, আৰু হাতে মানে ছিঙি লৈ পেলাই এড কৰি দিছোঁ। আধা চামুচ হালধি পাউডাৰ এড কৰি দিছোঁ, আৰু 1 চুটকি নিমখ এড কৰি দিছোঁ। মানে নিমখটো যদি ইয়াত এড নকৰে তেতিয়াহ'লে মানে বলটো খাই পেলাই ওপৰৰ পৰা হয়তো টেষ্টটো কম লাগিব পাৰে, তাৰ কাৰণে। আৰু 2 চামুচ লগতে টমাটৰ কেটচপ এড কৰি দিছোঁ, 1 চামুচ চয়া চচ এড কৰি দিছোঁ। এইখিনি মই এতিয়া একদম ভালদৰে মিলাই ল'ম, আৰু এই প্ৰচেছটো কৰোঁতে গেছৰ ফ্লেমটো মই একেবাৰে ল' ৰাখিছোঁ। আৰু ভালদৰে মিলাই হৈ যোৱাৰ পিছত মই বইল কৰি থোৱা আলুৰ বলকেইটা এড কৰি দিছোঁ। পটেটো বলকেইটা এড কৰি পেলাই একদম ভালদৰে মিলাই ল'ম, আৰু যেতিয়া মিলাই নহয় তেতিয়া গেছৰ ফ্লেমটো অফ কৰি দিব। অফ কৰি পেলাই এইখিনি একদম ভালদৰে মিলাই ল'ব, আৰু মিলাওঁতে একদম কোমল হাতেৰে মিলাব, যাতে নহ'লে মানে কি হয় বলকেইটা ভাঙিও যাব পাৰে। আৰু ইয়াত আমাৰ বলকেইটা ৰেডি হৈ গ'ল। এইটো ছাৰ্ভ কৰিব পাৰে আপোনালোকে, এইটো ছাৰ্ভ টমাটৰ কেটচপৰ লগতো খাব পাৰে বা গ্ৰীণ চাটনিৰ লগতো খাব পাৰে বা এনেকৈও খাব পাৰে, বিৰাটেই টেষ্টি হয়। আপোনালোকক আজিৰ এই ৰেচিপিটো কেনেকুৱা লাগিছে, যদি ভাল লাগিছে ভিডিঅ'টো লাইক কৰি দিব, শ্বেয়াৰ কৰি দিব, আৰু চেনেলটো ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। লগতে বেল আইকনটো প্ৰেছ কৰি দিব এনেকুৱা ভিডিঅ'বোৰ আগলৈও পাই থাকিবৰ কাৰণে। লগতে এই ভিডিঅ'টো ঘৰত এবাৰ ট্ৰাই কৰি চাব, আপোনাৰ ঘৰৰ সকলোৱে ভাল পাব, বিশেষকৈ ল'ৰা ছোৱালীবোৰে।